তো গাইস এই আমাৰ থালি ৰেডি হৈ গ'ল এয়া চিকেন ওকে চিকেন এটো কলপচলা হাঁহৰ মাংস এই কলপচলা হাঁহৰ মাংস এয়া লাই শাক আৰু গাহৰি ওকে নমস্কাৰ বন্ধুসকল পুনৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ তো আজি আকৌ এখন ধুনীয়া এখন ৰেষ্টুৰেণ্টলৈ আহিছোঁ আৰু সেই ৰেষ্টুৰেণ্টখন বহুত কিছুমান ট্ৰেডিশ্যনেল খাদ্য দিয়ে তেখেতৰ থলুৱা খাদ্য দিয়ে তো সেই হোটেলখনত বিশেষকৈ ইয়াত পৰ্ক ফেমাছ বুলি শুনিছোঁ বিশেষকৈ যে যাক সুধিছোঁ তেখেতসকলে কৈছে ইয়াত পৰ্ক বহুত ধুনীয়া বনায় তো এতিয়া আপোনাৰ সেই ৰেষ্টুৰেণ্টখন দেখুৱাৰ আগতে মই আপোনাক টোটেল লোকেশ্যনটো কৈ লওঁ তো এইফালে দেখিছে আপোনাৰ ইউনিভাৰ্চিটি যায় ঠিক আছে আৰু এইফালে আপোনাৰ ডিব্ৰুগড় আমলাপতি সোমাই যায় ঠিক আছে তো এইফালে দেখিছে আমাৰ অপজিত টয়টা ডিলাৰটো আছে দেখিছেনে টয়টা ডিলাৰটো তো এই টয়টা ডিলাৰটো ঠিক টয়টা ডিলাৰটো ওচৰতে আৰু এটা ডিলাৰ আছে নেক্সা ঠিক আছে এইটো দেখিছে নেক্সা আৰু নেক্সাৰ মাজতে আছে এইখন দেখিছে হোটেলখন টং টাওচাং বৰ আনকমন নাম থৈছে তেখেতসকলে তো এতিয়া মোৰ লগত আছে ঠিক দীপাংকৰ আমাৰ ফুড ব্লগাৰ আৰু এইফালে আছে ধ্ৰুৱজ্যোতি কলিতা য়'য়' আৰু এইফালে দীপাংকৰ আজি তোমাক লগ পাই ভাল লাগিলে দেই মই বিশেষকৈ তোমাক লগ কৰিবলৈ আহিলোঁ ঘৰৰ পৰা হা ধ্ৰুৱ আছিলে যিহেতু আৰু তোমাকো লগ পালে একেলগে আজি এসাঁজ খাম আৰু বিশেষকৈ মই তোমালোকৰ লগত খাবলৈহে আহিছোঁ দেই ভিডিঅ' এটা বনাম আৰু একেলগতে খাম আমি গোটেই আকৌ বিশেষকৈ দীপাংকৰ এটা আপোনালোকে যদি দীপাংকক বহুতে চিনি পায় তথাপিতো দীপাংকক যোনে নাই চোৱা আপোনালোকে মোৰ ডিছক্ৰিপশ্যন লিংকটো থাকিব চাব বিশেষকৈ ই পৰ্ক লাভাৰ আল্টিমেট পৰ্ক ই নিজে বনাই নিজে খায় ঠিক আছে আৰু এইফালে আছে ধ্ৰুৱ কিবা ক'বা নি মই গাহৰি লাভাৰ ইও গাহৰি লাভাৰ এইবিলাক আকৌ তো ব'লক তেতিয়াহ'লে আজি আমি হোটেলখন যাওঁ আৰু তাত কি থলুৱা খাদ্য বনাইছে চাওঁ আমাৰ মাজত আছে বাইদেউ মানে এই হোটেলৰ অ'নাৰ হয় বাইদেউ নমস্কাৰ নমস্কাৰ বাইদেউ আপোনাৰ গুড নেমটো মাধু হাজৰিকা তো ইয়াত আপোনালোকৰ হোটেললৈ আপুনি আমাক মাতিলে বহুত ধন্যবাদ তো আপোনাৰ এই হোটেলখনৰ বিষয়ে অকণমান আমাৰ ইয়াত অসমীয়া খাদ্য পোৱা যায় চব অসমীয়া আমি একদম মানে বেছি মছলা ইউজ নকৰোঁ একদম সদায় যাতে মানে মানুহে ৰেগুলাৰ ইউজ কৰিব পাৰে তাৰমানে খানাটো তেনেকুৱা ষ্টাইলত বনাওঁ আমি মছলা একেবাৰে ইউজ নকৰোঁ অকল মাংসতে যি আমি মছলাটো ইউজ কৰোঁ এনেই আপোনাৰ কোনটো ইয়াত বেছি চলিছে আমাৰ মোৰ বেছি ফেমাছ হয় গাহৰি আৰু হাঁহটো হাঁহটো ঠিক আছে তো আজি আমি খাই চাম তেতিয়াহ'লে খাব বেয়া নাপায় কিটচেনটো দেখুৱাব ঠিক আছে পাৰিব তো এতিয়া আমি বাইদেৱে আমাক ধুনীয়াকৈ কিটচেনটো দেখুৱাব লৈ গৈছে কিটচেনটোত যাওঁ তো গাইছ এইফালে কিটচেনটো দেখিছে তেখেতসকলে ইমান ধুনীয়াকৈ থৈছে চফাকৈ থৈছে আৰু এইফালে দেখিছে ঢাৰি দি বনাইছে তেখেতসকলে বৰ ধুনীয়া ষ্টাইলটো পাইছোঁ সাধাৰণতে চবৰে পকাই থাকে আৰু এইফালে চব কিটচেনটো এয়া বনাইছোঁ মচুৰ দালি আজি তো গাইছ এইফালে মচুৰ দালি অ'কে এয়া মাটি দালি তো এয়া হ'ল ফুলকবি চব্জি এয়া তিতা কেৰেলা এয়া আলু ভাজি তো এয়া আছিলে বেঙেনা আৰু ৰঙালাও ফ্ৰাই এয়া পাপৰ আছে ইয়াত ওকে এয়া চিকেন এইটো চিকেন ধুনীয়া কালাৰ হৈছে দেই ওকে বনাইছোঁ লাই শাক আৰু গাহৰি মাংস এইফালে দেখিছে লাই শাক আৰু গাহৰি মাংস ৱাও একচুৱেলি বহুত ভৰ্তি থাকে কিন্তু আমি অহা টাইমটো অলপ দেৰি হৈ গ'ল এয়া হাঁহৰ মাংস আছে কি ধুনীয়া লাষ্ট এয়া ওকে এয়া মাছ থাকে আপোনাৰ ফ্ৰাই মাছ আজি বৰিলীয়া মাছ শেষ হৈ গ'ল লোকেল মাছ নে লোকেল মাছ ওকে এই ৰৌটো চালানী হয় ওকে এইটো লোকেল হয় ঠিক আছে মজা তো গাইছ এই আমাৰ থালি ৰেডি হৈ গ'ল তো এতিয়া আমাক বাইদেউ এতিয়া ক'ব ইয়াত কি আছে তো বাইদেউ কওকচোন এইটো লোকেল মাছ হয় লোকেল ভাঙন মাছ হয় ওকে এয়া ফুলকবি ভাজি তিতা কেৰেলা ভাজি এয়া আলু ভাজি এয়া মাটি দালি এয়া মাছ কৰি বনাইছোঁ ৰৌ মাছ ওকে এইটো চালানী নে লোকেল এইটো চালানী ওকে বঢ়িয়া এয়া চিকেন এইটো কলপচলা হাঁহৰ মাংস এয়া লাই শাক আৰু গাহৰি এয়া চালাড এইটো আলু পিটিকা এইটো ৰঙালাও ফ্ৰাই আৰু এইটো পাপৰ তো এই যোনখন থালিখনৰ প্ৰাইচ কিমান হৈছে আপোনালোকে 60 তো আপোনালোকে যদি ইয়াত ধৰক মাছ খাব বিচাৰে হাঁহ খাব বিচাৰে বা গাহৰি খাব পাৰে কেনেকৈ লৈছে গাহৰি সৈতে আপোনাৰ 100 হয় চিকেনো 100 হয় এবাৰ মাছৰো 100 হয় কিন্তু লোকেল মাছটো হ'লে 120 হয় আৰু হাঁহৰ মাংস হ'লে 120 টকা হাঁহৰ মাংস হ'লেও 120 টকা আৰু এটা শুনিছোঁ ধ্ৰুৱই কৈছিলে এই হাঁহ মাংসটো কিহেদি বনাইছে বাৰু কলপচলা দি দেখিছেনে গাইছ আজি ফাৰ্ষ্ট টাইম খাই চাম হাঁহ মাংস কলপচলা দি বনাইছে সাধাৰণতে কোমোৰা দি খোৱা হয় তো আজি ফাৰ্ষ্ট টাইম খোৱা হ'ব কলপচলা দি তো দেখিছেনে আপুনি 120 টকাত আপোনালোকে হাঁহ মাংস দি ধুনীয়াকৈ ভাতটো খাব পাৰিব
তো গাইজ আমাৰ খানা ৰেডি হৈ গ'ল আপোনালোকে দেখিছিলে বাইদেৱে ক'লে কোন কি বনাইছে তো এতিয়া মোক বিশেষকৈ ইয়াত বেছিকৈ মই পৰ্ক লাভাৰ হয় ঠিক আছে এতিয়া মই ফাৰ্ষ্ট পৰ্কৰ পৰা ষ্টাৰ্ট কৰিম তো এইফালে দেখিছেনে গাইজ আৰু এই পৰ্ক যোনটো বাতিটো দেখিছেনে ইমান ধুনীয়া বাতিটো ভাল লাগিছে চাই ভাল লাগিছে আৰু এই বাতিটোৰ দাম মাত্ৰ 40 টকা আপোনালোকে ধুনীয়াকৈ ভাত আৰু গাহৰি ধুনীয়াকৈ যদি খাব বিচাৰে 100 টকা ধুনীয়াকৈ আপোনালোকে খাব পাৰিব এইফালে দেখিছেনে তো ফাৰ্ষ্ট মই পৰ্কটোৱে ষ্টাৰ্ট দিওঁ দেই বেলেগ একো ষ্টাৰ্ট নিদিওঁ দেখিছেনে গাহৰিবিলাক দেখিছেনে 40 টকাত দিছে 3 পিচ বৰ ধুনীয়া দিছে দেই আৰু এতিয়া লাইশাক দেখিছেনে ভাল লাগে গাহৰি আৰু লাইশাকে দি খাই কম্বিনেশ্যনটো ভাল লাগে তো এতিয়া ষ্টাৰ্ট দিওঁ গাইজ জিভাৰ পানী পৰি গৈছে তো ফাৰ্ষ্ট বিৰাট সুন্দৰ হৈছে গাইজ লাইশাকৰ ফ্লেভাৰটো পাইছোঁ মছলা খুব কম ইউজ কৰিছে তেখেতসকলে একদম থলুৱা হৈছে যেনেকৈ আমি গাঁৱত খোৱা হয় প্ৰায়ভাগ আজিকালি টাউনতো প্ৰায়ভাগ মছলা বেছি পোৱা হয় তো সেইটো একদম থলুৱা একদম খোৱা হৈছে আৰু আগতে আমাৰ খুৰা আইতাহঁতে যেনেকুৱা বনাইছিলে লাইশাক দি গাহৰি চব তেনেকুৱা পাইছোঁ ভাল লাগিছে তো এতিয়া গাইজ মই গাহৰিটো খাওঁ অ' মাই গড ইমানে চফ্ট নহয় মানে গাইজ এনেই চুবোৱা হৈছে মানে পককৈ গিলি দিব পাৰোঁ ইমানেই ধুনীয়া চফ্ট হৈছে গাহৰি পিচটো বহুত ধুনীয়া হৈছে গাইজ বহুত ধুনীয়া আৰু এপিচ মাৰিছোঁ আৰু মজা চিকেন তো গাইজ এয়া দেখিছেনে চিকেন কাৰী তো এয়াও হৈছে 40 টকা বাতি বৰ ধুনীয়া বাতি দিছে ইয়াৰ অকণমানে টেষ্ট কৰি চাওঁ মাংস বেছি নাখাওঁ কাৰণ পৰ্ক যিহেতু খোৱা হৈছে বিশেষকৈ ইয়াৰ গ্ৰেভিটো অকণমান খাই চাওঁ এইটো মছলা আছে মছলা পাইছোঁ তাৰমানে ইয়াত আৰু হালকা অলপ জ্বলা পাইছোঁ আৰু এই মাংস নৰ্মেলি হৈছে আৰু মছলা কিন্তু পাইছোঁ অলপ ঠিক আছে তো গাইজ আপোনালোকে দেখিব পাইছেনে এয়া হ'ল সৰিয়হ আৰু বিলাহী আৰু ৰৌ মাছ দি বনাইছে ঠিক আছে তো ইয়াৰ অকণমান ভাত দি চাওঁ ভাতত অ'কে তো এয়া জোল প্ৰথমে জোলকণ খাই লওঁ এয়া বৰ ধুনীয়া ফ্লেভাৰ আহিছে যিহেতু সৰিয়হ আৰু বিলাহী দি বনাইছে অকণমান টেঙা বিলাহী দিছে তো অভিয়াছলি টেঙা পাইছোঁৱে তো একো নাই ধুনীয়াকৈ থলুৱা পাইছোঁ আৰু খাদ্যটো ভাল লাগিছে আৰু বিশেষকৈ এই মাছটো দেখিছেনে গাইছ মাছ মেইন চালানী মাছ হয় যদিও ধুনীয়া মিঠা আছে চফ্ট আছে ভাল লাগিছে এয়াও গাইজ বৰ এটা বেছি দাম নহয় 100 টকাত আপুনি মাছে ভাতে ধুনীয়াকৈ খাব পাৰিব তো গাইজ এই দেখিছে হাঁহ মাংসটো মই নাখাওঁৱেই সেইকাৰণে দীপাংকৰে খাব আৰু দীপাংকৰে ৰিভিউটো ক'ব আপোনালোকক তো এতিয়া মই ধুনীয়াকৈ এইখিনি খতম কৰি লওঁ ঠিক আছে আৰু এয়া আমাৰ বিবেক দাই নিজৰ মধ্যাহ্ন ভোজন গ্ৰহণ কৰিছে জানো তেখেতৰ দুদিনে ভোক লাগি আছে দুদিনৰ পৰা একো খোৱা নাই এনেকুৱা টাইপত খাইছে একো এৰা নাই খাইছে জলকীয়া তলকীয়া চব খাইছে খাই চাওকচোন বা হা ফুলকবি আৰু বেছ আমি চাই আছোঁ খাওঁ আকৌ দেখিছে দুপৰতে কি কৈ আছে এইফালে তিতা কেৰেলা মজা এইবাৰ দুপৰৰ ফেভৰেট বস্তু আলু ভাজি মোৰ ফেভৰেট নেকি আলু ভাজি গম পোৱা হৈ গৈছে কি তোমাৰ নাথাকে কোনটো তোমাৰ ফেভৰেট বেঙেনা ফ্ৰাই মজা আৰু বিশেষ আৰু এটা বস্তু খাই চাম সেইটো হ'ল এইখিনি ভোট জলকীয়া গোটেইটো খাই দিয়ক না গোটেইটো খাই দিব কৈছে কিন্তু মই গোটেইটো নাখাওঁ জোলটো মানে চুপটো পি খাই দিয়ক তো গাইজ ই মোক মাৰিব বিচাৰিছে দেখিছে ভোট জলকীয়াটো খুৱাই মজা অভাৰঅল ৰিভিউটো কৈ দিয়ক তো গাইজ বেষ্ট কোনটো পালে চবতছে বেষ্ট হৈছে গাহৰিটো ঠিক আছে মাছটো মই দুটা বস্তু ভাল পাইছোঁ গাহৰিটো আৰু মাছটো আল্টিমেট পাইছোঁ হাঁহটো বাৰু দীপাংকৰে খাব ঠিক আছে তথাপিতো মই এনেই আলু পিচ খাইছোঁ
ভালে হৈছে আপোনালোকে আহিলে গাহৰি আৰু মাছ ধুনীয়াকৈ ল'ব পাৰিব ধুনীয়াকৈ খাব তো এতিয়া বাকী হাঁহটো দীপাংকৰে খাব তো এইফালে দীপাংকৰে হাঁহ মাংস খাইছে তো গাইছ এইফালে দীপাংকৰে এতিয়া হাঁহ মাংস খালে খাইছোঁ মাংস বঢ়িয়া খালোঁ দেই কেনেকুৱা হৈছে কলপচলা আৰু হাঁহৰ মিক্স হৈ পিনে এটা বেলেগ টেষ্ট লাগিছে জেনেৰেলি আমাৰ মানুহে কিহৰ খায় কোমল খায় ন কোমলৰ খায় কোমলৰ টেষ্টটো বেলেগ কলপচলাৰ টেষ্টটো বেলেগ লাগিছে খাব পাৰে আপোনালোকে আহিব কেতিয়াবা খাব আৰু ঘৰতো বনাই খাব আপোনালোকে টেষ্টটো সুকীয়া পাব অকণমান দিছে আৰু মছলা আপোনালোকে দিব ঘৰত বনাই খাব কেতিয়াবা মই এইটো বনাম ঘৰত গৈ বনাম বহুত জলদি বনাম বঢ়িয়া খাবা আৰু হাঁহত যদি সাৰ নাথাকে কি হাঁহ থাকিবই আৰু এতিয়া কোৱাচোন চবতছে গোটেইখিনি ভিতৰত কোনটো বেছি ভাল লাগিলে এই চব ভাল লাগিলে গাহৰি মাংসটো বেছি ভাল লাগিলে গাহৰি বেছি ভাল লাগিছে তুমিতো এক্সট্ৰা লৈ লৈছা এক্সট্ৰা লৈ লৈছোঁ আৰু মাছটো কেনেকুৱা পালা সেই মাছটো লোকেল মাছটো মজা তো বাইদেউ আজিতো খানাটো খালোঁ বহুত ধুনীয়া বনাইছে বিশেষকৈ মই ৰাইজক এটা খানা পৰ্কটো মানে বহুত আল্টিমেট হৈছে ঠিক আছে আৰু হাঁহটো ভাল হৈছে তো আপুনি ধুনীয়াকৈ ৰাইজক কৈ দিয়ক যাতে আপোনালোকৰ ইয়াত আহে সকলোকে কৈছোঁ আমাৰ হোটেললৈ আহিব আপোনালোক খাই ভাল পাব দামটো ভাল দামতে পাব 100 টকাতে মাংস থালি পাব হাঁহ মাংস থালি 120 টকা চালানী মাছৰ হ'ল 100 টকা লোকেলটো হ'ল আপোনাৰ 120 টকা এনেকৈ ভাল দামতে পাব আহিব চবেই ভাল পাব বুলি আশা ৰাখিলোঁ তো গাইজ আমি এতিয়া ধুনীয়াকৈ বাইদেউহঁতৰ হোটেলত আহিলোঁ আৰু ইমান ধুনীয়াকৈ তেখেতসকলে ট্ৰিট কৰিছে ভাল লাগিছে আৰু তেখেতসকলৰ যোনটো খাদ্যবিলাক বহুত ধুনীয়া টেষ্ট বনাইছে সঁচাকৈ আপোনালোকে যদি ইয়াত আহে বাছ আহি আছে চাউণ্ডটো ইক' হৈ যায় তো ইয়াত আপোনালোকে যদি ইয়াত আহে ধুনীয়াকৈ আপোনালোকে ইয়াত হাঁহ মাংসটো খাব আৰু যোনটো পৰ্ক লাই শাক দি বহুত ধুনীয়া বনাইছে খাই চাব ট্ৰাই কৰিব তো ব্ৰ তোমাৰ কেনেকুৱা লাগিলে খাই কোনটো বেছি ভাল বহুত ভাল লাগিলে 40 টকাত গাহৰি মাংস বাতি 3 পিচমান দিয়াত ধুনীয়া প্ৰাইচ একচুৱেলি এই প্ৰাইচত বহুতে খাব বিচাৰে যিবিলাক ষ্টুডেণ্ট হয় যিবিলাক ডেইলি অফিচৰ মানুহ যিবিলাক যদি ডেইলি বাহিৰত খায় দুপৰীয়াৰ লাঞ্চটো তেখেতসকলৰ কাৰণে 100 ৰুপিজ বঢ়িয়া হয় যদি 60 ৰুপিজত ভেজ খায় নহ'লে যদি মাংস ভাত যদি চিকেন বা পৰ্ক যদি 100 ৰুপিজত পাই আছে বহুত ভাল কথা এইটো আৰু খানা মেইনলি দাম কম ইট ডাজেণ্ট মিন যে খানাটো কোৱালিটি বেয়া খানাটো ভাল অ'কে তো সঁচাকৈ খানাটো বহুত ভাল বনাইছে বাইদেৱে আৰু বিশেষকৈ মই বেছিভাগ ভাল পাইছোঁ হাঁহ মাংসটো কাৰণ এতিয়া দীপাংকৰে কৈছে যদি অভিয়াছলি হাঁহ মাংসটো ভাল হৈছে দুবৰো কৈছে হাঁহ মাংসটো ভাল হৈছে আৰু মই আপোনাক ফেভাৰ কৰোঁ যে হাঁহ মাংসটো খাবলৈ আৰু বিশেষকৈ পৰ্কটো বহুত ধুনীয়া আল্টিমেট বনাইছে সঁচাকৈ আহক আপোনালোকে এই হোটেলখনলৈ আৰু টেষ্ট কৰি চাওক খাই চাওক কেনেকুৱা থলুৱা খাদ্যবিলাক তো সেয়াই আকৌ এনেকুৱা নতুন ফুড ব্লগলৈ আহি থাকিম তো আজিলৈ যদি ভিডিঅ'টো চাই ভাল পালে তো প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু বেল আইকনটো টিংকৈ বজাব নাপাই হ'ব তো আজিলৈ ইমানতে বাই